স্বাগতম জানাইছো মোৰ অইনেট ভিডিঅলৈ আহিলি বজালে অ আমি যোহাট গৈছো যোহাট মানে হেৰি এটা আনিছো কণী ধান দেখিছ কণী ধান আনিছো নামটো শুনিছ এইটো অতুল ইয়াত মংগলবাৰ বজাৰ হয় হেৰি ৰৈ আছে কি বুলি আছে শুকান গোবৰ উলিয়াইছে পুৰা কত দিছে চালো চালো গেটত এই গেটত দেখিছো আপুনি শুকুৱাই থাকোতে চালো মই ইয়াত মূৰ্তি বনাই থৈছে আমাৰ ভেগ কাইটিয়ে মূৰ্তি বনাই থৈছে এইয়া বনৰীয়া জন্তু এখন মাছ নহয় জানো জাপানী চাইনিজ আৰু এইটো অলপ বাঘ মংগি বান্দৰ ন পোৱালি এটা লৈ গৈছে এইটো কেৰকেটুৱা কেৰকেটুৱা নেহুল এইজন হল মানে এইজন হল মানে এইজনা বুলি কব লাগিব সিংহ সিংহৰ মানে মানুহটোৰ লগত অকমান মানে খেল কৰিছে হাত লাগিছে মানুহজনে মানে কি কৰিছে অলপমান সিংহটো মানে ঠিক আছে আপোনালোকে এজনক চিনিয়ে পাইছে এই ধান এবাৰ খেতি কৰিছিলে সিঁচিবিলে ৰোৱনি মানে কিয় ৰোৱনি কমিল কিন্তু দাৱনি বাঢ়িল নাই মই কোৱাটো বন্ম দিয়া মানে ইমান নহয় প্ৰথম চালো আৰু মানে ৰোৱনি কমিল মানে দাৱনি বাঢ়িল ঠিক আছে সমস্যা একেটাই একেটাই সমান খৰচেই হয় এয়া আমাৰ বাইদেউ হয় কণী ধান দেখুৱাই থৈছে ইয়াত নামটো বেয়া আকৌ ন মেইন আৰু যাওঁ দেই যাওঁ যাওঁ এই এইখনে এই ইয়াতে থৈ গৈছো মোৰ গাড়ী আপোনালোকৰ ঘৰত গৈ পুৰা দেখুৱাই আছো কণী ধানটো বন্ধুসকল মই এতিয়া আহি ইয়াৰ ঘৰ পাই গলোহি তাকে আপোনালোকক এয়া কণী ধান দেখুৱাইছো মানুহজনীয়ে এটা চুবাই চাইছে এয়া কণী ধান এয়াই হৈছে কণী ধান একদম সৰিয়হ গুটিটো সমানেই কণী ধান ইয়াত এতিয়াও মানে বাকলিটো আছেই আপোনালোকক দেখুৱাইছো ইয়াৰ বাকলি আছেই এয়া চাওক বাকলি আছে ইয়াত বৰ ধুনীয়া লাগিছে চুবলৈ সৰিয়হ গুটি চোৱা নিচিনা লাগিছে এয়া যোৰহাটৰ পৰা অনা হৈছে এতিয়া যোৰহাটৰ পৰা আনিছোগৈ মই খাই চাইছে কেনেকুৱা লাগিছে খাবলৈ কেলৈ নালাগে ফলিয়াটো নোলাম বাকলিটো গুচালে মানে এনেধৰণৰ হয় ধান অলপ বাকলি আছে ইয়াত বাকলি আছে এটা
মানুহজনী